কোট আছে এসআই পরীক্ষা কেলেঙ্কারির অন্যতম অভিযুক্ত প্রাক্তন ডিআইজি প্রশান্ত কুমার দত্ত 25 দিন পূর্বে তিনিজন লোকর হইতে পিকে দত্তে বাহর পাতি আছে শিলচরৰ সমীপৰ উদারবন্দৰ হালগঙাৰ বাসভৱনত প্রায় 12 দিন এই বাসভৱনত থকাৰ তথ্য সদৰি কৰিছে ঘৰটো চোৱাচিতা কৰা লোকে আনহাতে নিউজ 18 ৰ হাতত আহি পৰিছে প্রাক্তন ডিআইজি প্রশান্ত কুমার দত্তৰ অগাধ সম্পত্তিৰ তথ্য শিলচৰত আছে পিকে দত্তৰ চাহ বাগিচা উদারবন্দৰৰ পুথিমৰা চাহ বাগিচাখন এবছৰ পূৰ্বে পিকে দত্তে ক্ৰয় কৰিছিল চৈধ্যশ বিঘা জোৰা মাটি কিনি চাহ বাগিচা নিৰ্মাণ কৰিছিল পিকে দত্তই উদারবন্দৰ হালভঙাত হালগঙাত থকা এখন চাহ বাগিচাৰ নিৰ্মাণৰ কাম অব্যাহত ৰাখিছে এতিয়াও দত্তই আৰু বাগিচাত পিকে দত্তৰ বিলাস বহু বাসভৱন আছে আমি দেখুৱাইছোঁ বাসভৱনটো আমি দেখুৱাইছোঁ আৰু লগতে জনাইছোঁ যে এতিয়াও তাত নিৰ্মাণ কাৰ্য চলি আছে এছ আই পৰীক্ষাৰ কেলেংকাৰীৰ অন্যতম অভিযুক্ত প্ৰাক্তন ডিআইজি এয়া দেখুৱাইছোঁ আমি 25 দিন পূৰ্বে যিহেতু তিনিজন লোকৰ সৈতে পিকে দত্ত ইয়াত বাহৰ পাতি আছিল শিলচৰৰ সমীপৰ উদারবন্দৰ হালগঙাৰ বাসভৱনত আৰু প্ৰায় 12 দিন এই বাসভৱনত থকাৰ তথ্য ইতিমধ্যে সদৰি কৰিছে ঘৰটো চোৱাচিতা কৰা লোকে আনহাতে নিউজ 18ৰ হাতত আহি পৰিছে প্ৰাক্তন ডিআইজি প্ৰশান্ত কুমাৰ দত্তৰ অগাধ সম্পত্তিৰ তথ্য শিলচৰত আছে পিকে দত্তৰ চাহ বাগিচা উদারবন্দৰ পুথিমৰা চাহ বাগিচাখন এবছৰ পূৰ্বে পিকে দত্তই ক্ৰয় কৰিছিল চৈধ্যশ বিঘা জোৰা মাটি কিনি চাহ বাগিচা নিৰ্মাণ কৰিছে আৰু পিকে দত্তই উদারবন্দৰ হালগঙাত থকা এইখন চাহ বাগিচা নিৰ্মাণৰ কাম এতিয়াও অব্যাহত আছে অনিৰুদ্ধ লস্কৰৰ এক প্ৰতিবেদন আগবঢ়াইছে যেতিয়া গোটেই অসমৰ আৰক্ষীয়ে অৱসৰপ্ৰাপ্ত ডি আই জি পিকে দত্তক বিচাৰি আছে ক'ত আছে খবৰ পোৱা গৈছে দিল্লীত নেকি এতিয়া আছে এছ আইৰ পৰীক্ষাৰ যিটো পৰীক্ষাৰ যে এক্সামৰ যি কাৰণে যিটো ফাদিল হৈছিলে এক্সামখনৰ যে কুৱেশ্যন পেপাৰ সেইবিলাক লৈ চৰ্চা চলি আছে গোটেই অসমত চলি আছে আমি এতিয়া আছোঁ কাছাৰ জিলাৰ এটা পাতিমাৰা চাহ বাগিচা চাহ বাগিচাত আপোনালোকে দেখিব পাৰে পিকে দত্তই কেনেদৰে এটা বিলাসী বাসভৱন ইয়াতে বনাইছে ইয়াতে চাহ বাগিচা পাতিমাৰা চাহ বাগিচাটো এটা চাহ বাগিচা আৰম্ভ কৰিছে আৰম্ভ কৰাৰ পিছত ইয়াতে কাম চলি আছে আমি খবৰ পাইছোঁ ইয়াতে কথা পাতিছোঁ কেয়াৰটেকাৰৰ লগত কেয়াৰটেকাৰে কৈছে যোৱা মাহত ইয়াতে আহিছিলে কোভিডৰ এই পেণ্ডামিকৰ টাইমতো ইয়াতে আহি 8-10 দিনমান থাকিছে তিনিজন মানুহৰ লগত ইয়াতে চাহ বাগিচা চাইছে ইয়াতে কথা পতা কৰিছে কিয় কাৰণে আহিছিলে কি আছিলে সেইবিলাক ইনভেষ্টিগেশ্যনৰ পিছতে গম পোৱা যাব কিন্তু এই এটা ঘৰ আমি আজি ইয়াতে আহি দেখি পাইছোঁ কেনেদৰে বনাইছে ইয়াতে কামো চলি আছে ডাঙৰ এটা এৰিয়া লৈ এই ঘৰখন বনাইছে ইয়াতে চাহ বাগিচাও আছে আৰু এই ঘৰৰ ভিতৰতে যোৱা মাহত 10-12 দিন থাকি গৈছে পিকে দত্ত আৰু এতিয়া পিকে দত্তৰ বিচাৰৰ পিছতেই আৰক্ষীয়ে আৰু গম পাব ইয়াতে থাকি কিবা প্লেনিং হৈছিলে নে নাই